Hey guys, welcome to my YouTube channel, Kulin Kamal Bharadwaz. Aji ami Pothar jam, mor logot apunaloko jabo. Kimanor ghorote humai thikim ei mini lockdownot. Bolo ami COVID protocol mani Pothar loi jao. Je ami video to arambho koru. Bolo. Ami eta ahi asu. Eya rasta boka rasta sok, rasta obostha. Iyote agole aru obo. Bolo mor logot apunalok jai thako. Bolo. এইটো চাওক, ইয়াত গাঁৱত এনেকৈ থৈ দিয়ে যাতে চৰাই চিৰিকটি আহিব নোৱাৰে, কোনো একো অনিষ্ট কৰিব নোৱাৰে এইগিলাক, সেইকাৰণে এনেকুৱা ইয়াত থৈ দিছে। কি সুন্দৰ লোকবিশ্বাস আৰু এইটো এইটো লোকবিশ্বাস যাতে মুখ নেলাগে এনেকুৱা আৰু সেইকাৰণে থৈ দিয়ে ইয়াত। চাওক গাঁৱৰ পৰিৱেশ কিন্তু আমাৰ চাওক এনেকুৱাই গাঁৱৰ পৰিৱেশ, আমাৰ গাঁৱৰ পৰিৱেশ ভালকৈ দেখাই কওক কি। ইয়াৰ পৰাই আমাৰ পথাৰ আৰম্ভ হয়, এইখন পথাৰ চাই লওক। বলক এইটো মোৰ পিছত দাদা বাইদেউ আছে এই দুজন। আহি আছো, পথাৰৰ পৰিৱেশ চাওক কি সুন্দৰ পৰিৱেশ। ঘৰত থাকি এই মিনি লকডাউনত ঘৰত থাকি থাকি আমনি লাগিছে, সেইকাৰণে পথাৰলৈ আহিছোঁ আপোনালোকৰ দাদা। কি সুন্দৰ পৰিৱেশ চাওক আপোনালোকে, এইফালে চাওক, এয়া চাওক কি চাব আৰু। এই গাঁৱৰ পথাৰ পথাৰত আহিছোঁ। আমি এতিয়া পথাৰত নামিছোঁ আৰু যাত্ৰা, ইয়াৰ পৰা ৰিয়েল যাত্ৰা শুরু হ'ব। পুৰা বোকা মাৰিছে, বোকা পুৰা চিটিকিছে, পথাৰত নামিব লাগিব বোকা। আমি দেউতাহঁতক ভাত দিবলৈ আহিছোঁ পথাৰত। অসম হৈছে এখন কৃষি প্ৰধান দেশ, যিখন নেকি কৃষিৰ ওপৰত নিৰ্ভৰশীল। কৃষি নহ'লে অসম কেতিয়াও নচলে। অসমৰ প্ৰায় 70% মানুহে খেতি কৰে, আমিও খেতি কৰোঁ, আমিও যিহেতু আমিও গাঁৱতে থাকোঁ। চাওক পথাৰ, এই দেউতাহঁতা তাতে আছে, এই দুজন দেউতা আৰু বৰদেউতা খেতি কৰা প্ৰথম বনাই থৈ আহিছে কঠীয়া সিঁচা। সেয়া কঠীয়া সিঁচি থৈছে ইয়াত। চাওক প্ৰদীপ বৰদেউতাৰ পৰা জানিম খেতি কেনেকৈ কৰে, খেতি কৰা প্ৰণালী বৰদেউতাই ক'ব। এতিয়া কওক বৰদেউতা, আমি এখোৱা বৰ কঠিন পাইছোঁ, কাৰণ খৰৰ কাৰণে আমি কঠীয়া পাব পৰা নাই। যে অলপ বৰষুণ দিয়াৰ কাৰণত আমি অলপ কঠীয়া পালোঁ, প্ৰায় এক বিঘা মাটি কঠীয়া। কিন্তু এই ৰাতিয়ে ধাৰাসাৰ বৰষুণত আমাৰ কঠীয়াটো অকণমান নষ্ট হৈ গ'ল। গতিকে এতিয়া আমাৰ এনেকুৱা অৱস্থা হৈছে, হেঙান নিদিলে গৰু ছাগলী হাঁহ পাৰোৱা ৰাইজে কোনো বন্ধ নকৰে। গতিকে আমি এতিয়া হেঙাৰ কাৰণে নেট আনিছোঁ, উপায় নাই। এতিয়া এই খৰচটো আমাক যেনে নুঠিব ইমানে। বৰদেউতাক ধন্যবাদ জনালোঁ এইখিনি কোৱাৰ বাবে, এইখিনি কথা কোৱাৰ বাবে আপোনালোকৰ আগত। ঘৰ অভিমুখে যাত্ৰা কৰিছোঁ, এই লগত আম লৈ, আম ধৰিছে অৰুণ খুৰা হাতে। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটো নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ।